আচ্ছা খুড়া, আপনি ইয়াতে চাকরি করে থাকা কিমান বছর হল? 32 বছর। আর রিটায়ার হবলে কিমান বছর মান? 2001 বছর। হয়, আচ্ছা কোকসন এটা কেনেকুৱা ধৰণৰ পৰিস্থিতি হৈ আছে ইয়াতে? এনেকুৱা পৰিস্থিতি হৈছে, মানুহৰ নাম লাগু যিমান আছে আজি 32 ইয়াৰ্ছ চলিলোঁ। অৱশ্যে আমাৰ টেপানী বন্ধ হ'ল 2017ৰ পৰা, এতিয়াতো আমাৰ যেনেকৈ দাদা মহা একোৱে নাই, এতিয়া প্ৰায় 32 মাহ হ'ল। আৰু এই দোকান বজাৰ এইবিলাক সকলো বন্ধ হৈ গৈছে, বন্ধ হৈ গৈছে, চলিবলৈ উপায় নোহোৱা হৈছে। তেনেকৈ মই স্কুল এখনত কাম কৰোঁ, স্কুলখনৰ স্বাৰ্থত আহিছোঁ, ল'ৰা ছোৱালীৰ স্বাৰ্থত, কিন্তু নোৱাৰিছোঁ চাগে, নোৱাৰিম চাগে। এতিয়া মোৰ এসাঁজ খালে এসাঁজলৈ চিন্তা, বোলে ল'ৰা ছোৱালীৰ পঢ়া শুনাৰ কথা আছে, মোৰ ল'ৰাটোৱে চিট পাইছিল, কোৱালিফাইড হৈছিল, কিন্তু মই চেলাৰী নাই কাৰণে তাতে ইঞ্জিনিয়াৰিং পঢ়াব নোৱাৰিম। ইঞ্জিনিয়াৰিং তাৰ খুব এইম আছিল, এতিয়া তাৰ মনৰ ইচ্ছাৰ বিৰুদ্ধে এতিয়া BSC-ত এডমিশ্যন লৈছোঁ, কিন্তু ভাল নহ'ব কিজানি ৰিজাল্ট। পানী আৰু কাৰেণ্টৰ সুবিধাটো? পানীটো প্ৰায় নাই, তাতে কাৰেণ্টৰ সেয়া আৰু ৰেগুলাৰ নহয় আগৰ নিচিনা। আৰু ইয়াত দমকল বহাবলৈ অসুবিধা? ইয়াত যথেষ্ট অসুবিধা, ল'ৰা ছোৱালী এতিয়া পৰীক্ষা আহি আছে, মেট্ৰিক আহি আছে, হায়াৰ ছেকেণ্ডেৰী আহিছে, কিমান যে সমস্যা আছে, তলৰ পঢ়া শুনাত অসুবিধা হৈছে, তাৰ বিচাৰ মাক দেউতাকৰ যেতিয়া অভাৱ, তেওঁলোকৰ প্ৰয়োজনীয় কিতাপ পত্ৰ সা যদি নোট বা এনেকুৱা টিউশ্যন চিউশ্যন ল'ব পৰা নাই বা দিব পৰা নাই মাক দেউতাকে, যথেষ্ট অসুবিধা হৈছে। হয় বন্ধুসকল, মই বৰ্তমান উপস্থিত আছোঁ জাগিৰোডৰ কাগজ কলত, আৰু এই কাগজ কল কলনীত আহি মই এটা সাংঘাতিক পৰিৱেশৰ মুখামুখি হ'বলগীয়া হ'ল, কাৰণ এইখন বজাৰত মই আগতেও আহিছিলোঁ। এই বজাৰখনত আগতে মানুহৰ সমাগম বহুত আছিল, মানুহৰ ভিৰ আছিল, এই বজাৰখন দোকানবিলাকে পৰিপূৰ্ণ হৈ আছিল, কিন্তু এই বজাৰখন আজি সম্পূৰ্ণৰূপে বন্ধ হোৱাৰ উপক্ৰম হৈছে। ইয়াত এখন দুখন দোকানৰ বাদে বাকী দোকানবিলাক প্ৰায় বন্ধ হৈ গৈছে, ইয়াত থকা দোকানীবিলাকে অন্য স্থানলৈ ইতিমধ্যে গতি কৰিছে। হয় দৰ্শকসকল, মই আপোনালোকক দেখুৱাব বিচাৰিছোঁ যে ইয়াৰ পৰিৱেশটো এটা সাংঘাতিক পৰিৱেশে ইয়াত বিৰাজ কৰিছে। আজি 3-4 বছৰ হ'ল তেওঁলোকে কোনো ধৰণৰ দৰমহা পোৱা নাই, কোনো ধৰণৰ মাননি পোৱা নাই, আনকি ইলেক্ট্ৰিচিটি আৰু পানীৰ ক্ষেত্ৰতো তেওঁলোকে নানান অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। ইয়াত থকা শিক্ষাৰ্থীসকল, ইয়াত থকা যিসকলে মেট্ৰিক পৰীক্ষা দিব আৰু যিসকলে বিভিন্ন ধৰণৰ পৰীক্ষাত অৱতীৰ্ণ হ'ব, তেওঁলোকৰ বাবেও এটা সাংঘাতিক সমস্যাৰ সন্মুখীন হ'বলগীয়া হৈছে তেওঁলোকে, কাৰণ আজি 3-4 বছৰ ধৰি তেওঁলোকক কোনো ধৰণৰ মাননি বা দৰমহা তেওঁলোকক দিয়া হোৱা নাই। আৰু লগতে জনাব বিচাৰিছোঁ যে ইয়াত থকা যিবিলাক সাধাৰণতে দোকান থাকে, এই দোকানবিলাক সম্পূৰ্ণৰূপে খালী হৈ গৈছে, এখন দুখন ক'ৰবাত দোকান আছে, তেওঁলোকেও ইতিমধ্যে জনাইছে যে ইয়াৰ পৰা তেওঁলোকে অতি শীঘ্ৰে অন্য স্থানলৈ গুচি যাব, কাৰণ ইয়াত বজাৰ কৰিবলৈ সাধাৰণতে আগতে যেনেকুৱা ধৰণৰ ভিৰ হয় একেবাৰে নাইকিয়া হৈ গৈছে, কাৰণ অসমৰ্থ মানুহসকল অসমৰ্থ হৈ পৰিছে, তেওঁলোকৰ হাতত কোনো ধৰণৰ টকা পইচা আগৰ দৰে নাই, আৰু এনেকুৱা পৰিৱেশত মানুহ থকাটো কেনেদৰে সম্ভৱ হ'ব পাৰে? দাদা, হেৰি, আপুনি কিমান দিনৰ পৰা দোকান দি আছে? 8 বছৰমান এতিয়া বন্ধ হৈ যোৱাৰ পাছতো আছেই নে ইয়াতে? চলি আছো। মানে আগত কৈতো কাষ্টমাৰ বহুত একেবাৰে কম নাই বুলিব পাৰি? নাই, মোটামুটি আপোনাৰ আগতে বিক্ৰী হৈছিল 5-6 হাজাৰ টকা, আজিকালি 1,000 টকাও বিক্ৰী নহয়। Thank you.
যেতিয়া আমি এই কর্মচারীবিলাক আমি নিগমে মৰিলোঁ অৱস্থা নাই আৰু বৰ্ণনা কৰিব নোৱাৰে পানীত হাঁহ নচৰা অৱস্থা বুলি যে কয় মানুহে সেই অৱস্থা হৈছে আমাৰ সকলোৰে।